সুন্দৰ অনুভৱ হৈছে আৰু অলপ আবেগিকো হৈছোঁ আবেগিকো হৈছে তাত থকাৰ সময়ছোৱাত আপোনালোকে কাক কাক লগ পাইছিলে আমি লগ পোৱাৰ ভিতৰত আমাক যিকেইজনে লৈ গৈছে সেইকেইজনকহে পাইছোঁ আৰু নামবোৰ জানিব পাৰিছেনে নামবোৰ তেনেকৈ জানিব পৰা নাই খালি মোৰ মনত এজনৰ নামেই আহিছে আৰু তেওঁ ফটো ইয়াৰ লগতো মিলিছে এই বনজিত অসম বুলি কয় তেওঁ সেইজনৰহে মনে তেওঁলোকে খুব ক্ৰিটিকেলি ৰাখে নামবোৰ জানিবলৈ নিদিয়ে বা 18 তাৰিখে আপোনাৰ পুৱা আপোনালোকক ইয়াৰ পৰা লৈ যোৱা হ'ল তাৰ শিবিৰলৈকে নিওঁতে আপোনালোকক কেইদিন লাগিল আৰু কি ধৰণে আপোনালোক লৈ যোৱা হৈছিল পাঁচদিন সম্পূৰ্ণ পাঁচদিন সমান একদম পুৰা জংঘল জংঘল ৰাস্তা নিছে ৰাস্তাবোৰ ধৰিবলৈ আমি এতিয়া হেৰি কৰিব নোৱাৰোঁ আৰু প্ৰায় ৰাতি বেছিকৈ হেৰি কৰে আপোনালোকে কি কাৰণে এতিয়া মুকলি কৰি দিলে যিহেতু 33 দিন আপোনালোকক ৰাখিলে তাৰপিছত মুকলি কৰি দিয়া হ'ল সেইটো আমি নাজানো আমাক একো জনোৱা নাই কিন্তু তেওঁলোকে কৈছে মালিকৰ লগত আমি যোগাযোগ কৰিছোঁ খোৱা বোৱা কেনেকৈ দিছিলে মানে খোৱা বোৱা 2 টাইম দিয়ে ঠিকেই আছে খোৱাটো আৰু তেনেকুৱা জেগাতনো আৰু তাতকৈ আমি কি আশা কৰিম ভালেই দিছে থকা অৱস্থাত কেনে ব্যৱহাৰ কৰিছিল তাত ব্যৱহাৰ মোটামুটি ভাল কিন্তু কথা বতৰা আমাৰ লগত নেপাতে তেনেকৈ আৰু আমাৰ মাজতো আমি তিনিজনকৰ লগতো কথা পাতিবলৈ তেনেকৈ নিদিয়ে তেওঁলোকে খুব মানে এইটো চেফ গাৰ্ড কৰি ৰাখে কেইজনমান সদস্য আছিলে আপোনালোকৰ থকা জেগা কেম্পত তাত আপোনাৰ কেইজন আছিলে কেম্পটোৰ নাম জানে নেকি কেম্পৰ নাম নাই কেম্প মানে সেইটো টেম্পৰৰী তেওঁলোকে কি কৰিছে এইটো টাৰ্পলিন প্লাষ্টিকৰ টাৰ্পলিন হেৰি কৰি পেলাই টেম্পৰৰীলি বনাই লয় 2টা বনাই লৈছে তেওঁলোকৰ যিকেইজন মানে মেইন সেইকেইজন সেই এটাত থাকে আৰু বাকী সন্তৰী পোহৰা যি আমাক দি থাকে তেওঁ আমাৰ লগত থাকে যেতিয়া আপোনালোকক লৈ গৈছিলে কেইজন আহিছিলে নিবলৈ তেওঁলোকৰ আপুনি কাৰ অন্তৰ্গত কাম কৰি আছিলে মই বিষ্ণু প্ৰধান